নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 10 এপ্ৰিল। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। আজিৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে বিধায়ক অখিল গগৈয়ে কি কাৰণে অসমত মূল্য বৃদ্ধি পাইছে তাক লৈ মন্তব্য কৰিছে। আৰু অখিল গগৈয়ে কৈছে যে বৰ্তমান সময়ত মূল্য বৃদ্ধি দুটা কাৰণত হৈছে। কি কৈছে এই মুহূৰ্তত অখিল গগৈৰ মুখৰ পৰা শুনি লওক। মূল কাৰণ দুটা, এক নম্বৰটো হ'ল বজাৰৰ ওপৰত মূল্য সামগ্ৰীৰ ওপৰত চৰকাৰী নিয়ন্ত্ৰণ নাইকিয়া কৰি দিয়া। নম্বৰটো কৰ হত্যা। নৰেন্দ্ৰ মোদী চৰকাৰৰ দিনত জি এছ টি লগায় আৰু জিএছটিতকৈ বেছি দাম লগাবৰ কাৰণে পেট্ৰল আৰু ডিজেলৰ ক্ষেত্ৰত এক্সাইজ ডিউটিটো ৰাখি বাকী ক্ষেত্ৰত আপোনাৰ জিএছটি লগাই সকলোবিলাকৰ মানে কৰটো বহালে আৰু পেট্ৰল আৰু ডিজেলৰ ওপৰত আৰু বেছি শোষণ কৰিবৰ কাৰণে আৰু বেছি কৰ লগাবৰ কাৰণে কি কৰিলে তেওঁলোকে পেট্ৰল আৰু ডিজেলত জিএছটিৰ আওতাৰ পৰা বাহিৰ থাকে। তাৰ ফলস্বৰূপে কি হ'ল মই অলপ আগতে আপোনালোকক দেখুৱালোঁ যে এক লিটাৰ পেট্ৰলৰ দাম যি সময়ত 105 টকা তাৰ ভিতৰত 45 টকা 50 পইচাই তাত টেক্স কৰ। এক লিটাৰ ডিজেলৰ দাম যি সময়ত 91 টকা সেই সময়ত 34 টকা 24 পইচাই টেক্স। আন এটা খবৰ হৈছে অৱশেষত পাকিস্তানৰ প্ৰধানমন্ত্ৰীৰ গাদী হেৰুৱালে ইমৰান খানে। আস্থা ভোটত পৰাস্ত হ'ল পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খান। এই মুহূৰ্তত দিবলৈ লৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, পাকিস্তানৰ প্ৰধানমন্ত্ৰীৰ আসনৰ পৰা আঁতৰিল ইমৰান খান। আস্থা ভোটত সকলো ভোটত পাকিস্তানৰ কেপ্টেইনৰ বিপক্ষে দিয়া হৈছে আৰু সকলো ভোটতে বৰ্তমান সময়ত ইমৰান খানৰ বিপৰীতে গৈছে। তেহেৰিক ই ইনচাফে প্ৰধানমন্ত্ৰী ইমৰান খানৰ বিৰুদ্ধে অনাস্থা ভোট স্থগিত ৰখাৰ বাবে সকলো কৌশল ব্যৱহাৰ কৰিছিল কিন্তু সকলো কৌশলেই বিফলে গ'ল। অৱশেষত পাকিস্তানৰ মুখ্য ন্যায়াধীশ উমাৰ আতা বান্দিয়ালে মাজনিশা আদালতৰ দুৱাৰ খুলিবলৈ সিদ্ধান্ত লৈছিল। পৰৱৰ্তী খবৰটো হৈছে মাইকত হনুমান চালিচা বজাই গ্ৰেপ্তাৰ হৈছে 4 জনকৈ লোক। মুম্বাইত কিয় চলিছে হনুমান চালিচা বিতৰ্ক আহক আমি জানি লওঁ। বৰ্তমান সময়ত লাউড স্পীকাৰক লৈ মছজিদৰ পৰা আৰম্ভ কৰি মন্দিৰলৈকে এতিয়া প্ৰতিক্ৰিয়া বিভিন্নজনৰ। মুম্বাই আৰক্ষীয়ে আজি দাদৰ অঞ্চলৰ শিৱসেনা মুখ্য কাৰ্যালয়ৰ সন্মুখত লাউড স্পীকাৰত হনুমান চালিচা বজাই আটক হৈছে 4 জন কৰ্মী। এজন আৰক্ষী বিষয়াই এইদৰে কৈছে যে আৰক্ষীয়ে লাউড স্পীকাৰ লগোৱা এখন কেব আৰু অন্যান্য সামগ্ৰীও জব্দ কৰিছে মহাৰাষ্ট্ৰ নৱনিৰ্মাণ সেনাৰ 4 জন কৰ্মীৰ পৰা। এপ্ৰিলত MNSৰ মুৰব্বী ৰাজ ঠাকুৰে মছজিদসমূহত লাউড স্পীকাৰ বন্ধ কৰিবলৈ দাবী জনাইছিল আৰু কৈছিল যে যদি ইয়াক বন্ধ কৰা নহয় তেন্তে মছজিদৰ বাহিৰত উচ্চ স্তৰত লাউড স্পীকাৰত হনুমান চালিচা বজোৱা হ'ব। আৰু একেই ঘটনা সংঘটিত হোৱাৰ পাছতে এতিয়া 4 জনকৈ লোকক গ্ৰেপ্তাৰ কৰিছে মহাৰাষ্ট্ৰ আৰক্ষীয়ে। আন এটা খবৰ হৈছে কেন্দ্ৰীয় চৰকাৰে হিন্দী ভাষা বাধ্যতামূলক কৰাৰ বিৰুদ্ধে নেহৰুৱালীত এইবাৰ প্ৰতিবাদ সাব্যস্ত কৰিছে বহুতো জনতাই। হিন্দী ভাষা কেন্দ্ৰীয় চৰকাৰে জাপি দিয়াৰ বাবে এতিয়া সৰ্বত্ৰে চৰ্চাৰ সন্মুখীন হ'বলগীয়া হৈছে। কেন্দ্ৰীয় চৰকাৰে হিন্দী ভাষা বাধ্যতামূলক কৰিব বিচৰাৰ বাবে এইবাৰ প্ৰতিবাদ সাব্যস্ত কৰিছে নগাঁৱৰ নেহৰুবালিত। নেহৰুবালিত প্ৰতিবাদ সাব্যস্ত কৰিছে সচেতন নাগৰিকে। পুৱাৰে পৰা জাতীয় সাজত অৱস্থান সচেতন নাগৰিকৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে 10 মানলৈকে হিন্দী ভাষা বাধ্যতামূলক কৰা হ'ব বুলি মন্তব্য কৰাৰ পিছতে দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। মৃত্যু সজ্জাত মাতৃভাষা শীৰ্ষক নামাকৰণে এই প্ৰতিবাদ কৰা হৈছে। হিন্দী ভাষা জাপি দিব বিচৰা কাৰ্য কোনো কাৰণত মানি ল'ব বিচৰা নাই আৰু প্ৰতিবাদ সাব্যস্ত কৰিছে জনতাই। কেন্দ্ৰীয় চৰকাৰে সিদ্ধান্ত প্ৰত্যাহাৰ নকৰিলে অসমত ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হ'ব বুলি প্ৰতিবাদত অংশগ্ৰহণ কৰা মুলান লস্কৰৰ এইবাৰ হুংকাৰ। পৰৱৰ্তী খবৰটো হৈছে বৰ্তমান সময়ত প্ৰত্যেকজন মানুহৰ এটা প্ৰশ্ন। আমি সকলোৱে জানো যে আস্থা ভোটত পৰাস্ত হোৱাৰ পাছত পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানৰ সলনি এতিয়া পাকিস্তানৰ প্ৰধানমন্ত্ৰী কোন হ'ব, ইমৰান খানৰ স্থানত পাকিস্তানৰ প্ৰধানমন্ত্ৰীৰ আসনত কোন বহিব আৰু কোন এই শ্বাহবাজ।
বর্তমান সময়ত পাকিস্তানৰ প্ৰধানমন্ত্ৰী প্ৰধানমন্ত্ৰীৰ আসনত বহিব লগা এজন আহা বৰ্তমান কৰি আছে এইজনে হৈছে শাহবাজ মাজনিহা আস্তাভূতত পৰাজিত হৈ পাকিস্তানৰ প্ৰধানমন্ত্ৰী পদৰ পৰা অপহৰিত হৈছে পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খান ইমৰান চৰকাৰৰ পতনৰ পিছতে অধ্যক্ষৰ দায়িত্ব সম্ভালা আয়াজ সাদিকে প্ৰধান বিৰোধী নেতা শাহবাজ শরীফক অভিনন্দন জনাইছে ইয়া এই শাহবাজ শরীফেই দেখনৰ প্ৰধানমন্ত্ৰী পৰৱৰ্তী প্ৰধানমন্ত্ৰী পদত বহাটো প্ৰায় নিশ্চিত হৈ পৰিছে পূৰ্বৰে পৰা ইমৰানৰ পিছত শাহবাজে পাকিস্তানৰ প্ৰধানমন্ত্ৰী হ'ব বুলি চৰ্চা লাভ কৰিছে তেওঁৰ সম্পূৰ্ণ নাম হৈছে মিয়া মোহাম্মদ শাহবাজ শরীফ পাকিস্তানত বৰ্তমান ইমৰান খানৰ পাছতে এতিয়া এই গৰাকী ৰাজনৈতিকে প্ৰধানমন্ত্ৰী দায়িত্বত বহাৰ খুব সম্ভাৱনা আছে অনাস্থাভূতত ইমৰানক ক্ষমতা চুত কৰাৰ পিছত শাহবাজক তেওঁৰ বক্তব্য দাঙি ধৰিবলৈ দিয়া হয় নেচনেল এছেম্বলি শাহবাজে স্পষ্ট কৰি দিয়ে যে তেওঁ কোনো প্ৰতিশোধৰ ৰাজনীতিত বিশ্বাস নকৰে পাকিস্তানৰ জনসাধাৰণৰ ইচ্ছা অনুসৰিয়েই এই পৰিস্থিতি আহি পৰিছে পাকিস্তানৰ পূৰ্বৰ প্ৰধানমন্ত্ৰী ইমৰান খানে পদত্যাগৰ পূৰ্বে তিনিটা চৰ্ত বান্ধি দিছে কি এই তিনিটা চৰ্ত পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানে পদত্যাগ কৰাৰ পূৰ্বে বান্ধি দিছে তিনিটাকৈ চৰ্ত তেওঁ বান্ধি দিয়া চৰ্ত নীতিটা প্ৰধান হৈছে যে তেওঁ পদত্যাগ কৰাৰ পিছত যাতে তেওঁক গ্ৰেপ্তাৰ কৰা নহয় পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানৰ দ্বিতীয় চৰ্তটো হৈছে শাহবাজ শরীফৰ ঠাইত আন কোনো লোকক প্ৰধানমন্ত্ৰীৰ দায়িত্ব দিয়ক আৰু তৃতীয় চৰ্তটো হৈছে পদত্যাগ কৰাৰ পিছত যাতে তেওঁৰ বিৰুদ্ধে NAB-ৰ দ্বাৰা কোনো গোচৰ ৰুজু কৰা নহয় এই চৰ্ত জিঅ' নিউজৰ তৰফৰ পৰা জনোৱা হৈছে আন এটা খবৰ হৈছে নগাঁৱত মাইক্ৰ' ফাইনেন্সৰ চেক বিতৰণ কৰা হৈছে অসম চৰকাৰৰ বিত্ত বিভাগ আৰু নগাঁও জিলা প্ৰশাসনৰ উদ্যোগত খাগৰিজান উন্নয়ন খণ্ড আৰু পাখিমৰীয়া উন্নয়ন খণ্ডৰ অন্তৰ্গত নিয়মীয়াকৈ ঋণ পৰিশোধ কৰা প্ৰথম শ্ৰেণীৰ প্ৰায় 7,300 গৰাকী হিতাধিকাৰীক আজি অসম মাইক্ৰ' ফাইনেন্স উদগনি আৰু সকা আঁচনি 2021ৰ উদগনিমূলক সাহায্যৰ চেক নগৰ বিধায়ক ৰূপক শৰ্মাই আনুষ্ঠানিকভাৱে প্ৰদান কৰিছে বিগত সময়ছোৱাত একাংশ মহিলাই বিভিন্ন বেংকৰ পৰা ঋণ লৈ নিয়মীয়াকৈ পৰিশোধ কৰি অহাৰ পাছতেই মাজতেই পৰৱৰ্তী সময়ত বিভিন্ন অসুবিধাৰ বাবে ঋণ পৰিশোধ কৰাত অপৰাগ হৈছিল তেনে মহিলাসকলক বিপদৰ পৰা উদ্ধাৰ কৰাৰ বাবে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে উল্লেখ্য যে মুখ্যমন্ত্ৰীৰ প্ৰচেষ্টাত অসম মাইক্ৰ' ফাইনেন্স উদগনি আৰু সকা আঁচনিৰ অধীনত মাইক্ৰ' ফাইনেন্সৰ পৰা ঋণ লৈ ঋণ পৰিশোধ কৰাত অপৰাগ হোৱা বিপদাগ্ৰস্ত মহিলাসকল নগদ ধনৰ চেক পৰ্যায়ক্ৰমে প্ৰদান কৰি আহিছে নগৰ খাগৰিজান উন্নয়ন খণ্ড আৰু পাখিমৰীয়া খণ্ড হিতাধিকাৰীসকলক আজি খেনচুৱা অমৰ বৰকাকতি হাইস্কুল খেলপথাৰত আনুষ্ঠানিক ভাৱে অনুষ্ঠিত হোৱা অসম মাইক্ৰ' ফাইনেন্স উদগনি আৰু সকা আঁচনিৰ অধীনত হিতাধিকাৰীসকলক চেক প্ৰদান কৰিছে।